হ্যালো ফ্রেন্ডস, আজি যেহেতু কালী পূজা দীপাবলী, তো আমি লখরাত ওলাই মই লখরালে গৈ আছো বোমা আনিবলে। যেহেতু গাঁৱৰ সকলোৱে বোমা ফুটাব, তো মোৰো ইচ্ছা যায় বাৰু। তো আও তাৰপিছত মই এনে এখন মন্দিৰৰ দৃশ্য দেখুৱাম যি আপোনালোকে চাব পাৰিব। তাৰ দৃশ্য This night is cold in the kingdom. I can feel you fade away. From the kitchen to the bathroom sinking. Your steps keep me awake. Don't cut me down, throw me out. Leave me here to waste. I once was a man with dignity. Could you find a way to let me down slowly? A little sympathy, I hope you can show me. If you wanna go, then I'll be so lonely. If you're leaving, baby, let me down slowly. Let me down, down, let me down, down. Let me down, let me down, down. Let me down, down, let me down. If you wanna go, then I'll be so lonely. If you're leaving, baby, let me down slowly. Cold skin, drag my feet on the tile. As I'm walking down the corridor. And I know we haven't talked in a while. So I'm looking for an open. Hello friends, welcome to my YouTube channel RCM Business SK3. Friends, aji moi lokhar usore lagi thoka Buragaon Kali Mandirot aisu aru apnalokok কালী মন্দিৰৰ দৃশ্য দেখাবলৈ গৈ আছোঁ। ফ্ৰেণ্ডছ, এয়া চাওক, বহুতো ভক্তগণে পূজা পাতল কৰি বাহিৰত চাকি বাতি দি আছে। কিছুমান ভক্ত ভিতৰত পূজা কৰিবলৈ সোমাই আছে, কিছুমানে পূজা কৰি ওলাই আহিছে। ফ্ৰেণ্ডছ, লখৰা বজাৰৰ নিচেই কাষত এই মন্দিৰ আছে। বৰ ধুনীয়া দৃশ্য, কিয়নো লগতে চিৰসেউজীয়া চাহ বাগান লাগি আছে আৰু দৃশ্য বৰ মনোৰম দৃশ্য। থেংক ইউ। মই বঢ়াইছো দামটো বাৰু, পিছত হ'ব, দামটো নকৰো যিহেতু চিনাকি দোকান, দামটো নকৰো, ভৰাই লৈছে তিনিটা বস্তু। এই বস্তুটো কিন্তু ডেঞ্জাৰ, মই ফুটাই পোৱা নাই বাৰু, ফুটাব লাগিছিলে। বোমা বহুত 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 বোমা, ইমান বোমা আছে। মার্কেটিং সম্পূর্ণ করি এতিয়া আপোনালোকক লৈ যাম ব্রিজৰ দৃশ্য দেখুৱাম। ঘৰলে আহি মই কি কিনো কিনিলো সেই বস্তুবোৰ আপোনালোকক দেখুৱাম। সৰু চকৰি আৰু এই দুটা ডাঙৰ চকৰি দুবাৰকৈ ফুটিব, দুবাৰকৈ জ্বলিব, মানে দুবাৰকৈ ফুটিব। এইটো এটা, এইটো দুবাৰকৈ, এইটো টু ফ'ৰ চাইড আছে, এইটো এবাৰ কেক হ'লে নেক্সট বাৰ এইটো। আৰু এইটো হৈছে স্পাৰ্কিং কৰিব, যাক আমি তাৰাবাতি বুলি কওঁ। বহুত মজা আহিব আজি ফ্ৰেণ্ডছ, বহুত মজা আহিব।